নমস্কাৰ প্ৰিয় দৰ্শক, কৃত্ৰিম বানপানী অকৃত্ৰিম দুৰ্দশা। মই ডক্টৰ অমল কুমাৰ বৰপূজাৰী ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম। কি কৰা যায় বৰপূজাৰী ডাঙৰীয়া? অলপ শান্তিৰে শুনিব, খালি কাজিয়া এটা সমাধানৰ সূত্ৰ উলিয়াবলৈ ব্যৱস্থা কৰি আছোঁ বানপানী হোৱাৰ কাৰণে। বানপানী মানে কৃত্ৰিম বানপানী হয়। প্ৰথম কথা, চৰকাৰে চলা বিলখন খালী কৰিব বিচাৰিছে, যিখন আমাৰ শিলখাগু বিল। তাত এটা ড্ৰোনৰ ছাৰ্ভে হওক যে কিমান পানী তাত আগতে ধৰিছিলে আৰু এতিয়া কিমান পানী ধৰিব পাৰে, সেইমতে চৰকাৰে যিখিনি খান্দিব লাগে, যি কৰিব লাগে, ব্যৱস্থা কৰিবলৈ লৈছে মোৰ বোধেৰে, দেই, মই শুনা পাইছোঁ। দ্বিতীয় কথা, তিনিখন নদীৰ কথা মই ক'ম, তিনিটা জানৰ কথা ক'ম, আপোনালোকে শুনিব। প্ৰথম কথা, জুৰিপাৰ। মই 30 বছৰ আগতে জুৰিপাৰ দেখিছিলোঁ, 28 ফুট 30 ফুট জুৰিপাৰ বহল আছিলে দিনটো। আজি সেইটো 8 ফুট 6 ফুট 5 ফুট। চৰকাৰে সেইটো এটা ব্যৱস্থা লওক দেই, নহ'লে কিন্তু সেইটো পাঞ্জাবাৰী এলেকা নাথাকে আৰু। দ্বিতীয় কথা, আপুনি হাতীগাঁৱৰ মাজেৰে গৈছে লক্ষ্মীজান, লক্ষ্মী, আমি লক্ষ্মীনগৰ লক্ষ্মী পুখুৰী যি কৈ আৰু, সেই লক্ষ্মীজানৰ কাষেৰে দুইফালে দুটা ৰাস্তা আছিলে, এটা আছিলে দক্ষিণে এটা পূবে। পূবে ৰাস্তাটো কলৈ গ'ল? এইটো ৰাস্তাটো মানুহে দখল কৰিলে, প্ৰায় 1.5 কিলোমিটাৰ জেগা দখল কৰি থৈছে দীঘলকৈ। সেই সুঁতিটো কাটি পেলাই বহল কৰক আৰু দ কৰক। 3 নম্বৰ কথা হ'ল, হাতীগাঁৱৰ মাজেৰে এখন সুঁতি এটা গৈছে, সেই খেপিনী জলৰে এইটো এটা সুঁতি। এই সুঁতিটো এটা টাইমত বোকাৰে সৈতে কদৰ্য আছিলে, আজিৰ পৰা 20 বছৰ আগতে এইটো এডাল বাঁহ যিমান দীঘল, মানে 30 ফুটমান বহল আছিলে। আজিৰ তাৰিখত যদি আপুনি চাই হাতীগাঁৱৰ মাজেৰে যিটো গৈছে, সেই সুঁতিটো 5 ফুট 6 ফুটমান হ'ব। এইখিনি খন্দাৰ ব্যৱস্থা কৰক। আৰু য'ত এভিকশ্যন হৈছে, 90% এভিকশ্যন আছে, তেহেলে লাগিলে যাৰে ঘৰ দুৱাৰ হওক, চৰকাৰে সেইখিনি খন্দাৰ ব্যৱস্থা কৰক, বহল কৰাৰ ব্যৱস্থা কৰক। নহ'লে কিন্তু হাতীগাঁও, ৰুক্মিণী নগৰ, জি এছ ৰোডৰ পৰা সোঁহাতটো আৰু নদবমালৈকে এইখন এখন এটা সাগৰৰ সৃষ্টি হ'ব এটা সময়ত। তাৰ কাৰণে কিন্তু জগৰীয়া আমি দেই, আকৌ মই কৈছোঁ, মই নাগৰিক বুলি কোৱা নাই, আমি জগৰীয়া। আমি বিভিন্ন প্ৰান্তৰ পৰা আহিছোঁ, যেনেকৈ দিল্লীখন, বিভিন্ন ভাৰতবৰ্ষৰ বিভিন্ন জেগাৰ মানুহ আহি পেলাই দিল্লীখন বেয়া কৰিছে। ৰাস্তা পদূলি ভাল হ'লে নহ'ব নহয়, চৰকাৰেতো চব কৰিছে। এতিয়া পানীৰ 10 টকা দামটো বঢ়াই দিয়াৰ লগে লগে আপুনি পানী নাখাওঁ বুলি ষ্ট্ৰাইক কৰিবলৈ যাব? এইটো এটা ভাল চিটিজেন হ'বলৈ হ'লে বহুত কথাৰ প্ৰয়োজন আছে। আমি এতিয়া পাব্লিক প্ৰপাৰ্টি, এটা জান জুৰিটো হ'ল নেচাৰেল এটা প্ৰপাৰ্টি, সেই প্ৰপাৰ্টিটো, পাব্লিক প্ৰপাৰ্টিটো ভালকৈ ৰখাটো আমাৰ এটা কৰ্তব্য। আমাৰ এনেকুৱা এতিয়া পাঠ্য দিব লগা হ'ল স্কুল কলেজত যে হাউ টু প্ৰটেক্ট পাব্লিক প্ৰপাৰ্টি, এতিয়া তেনেকুৱা এটা আমাৰ এটা অৱস্থা আহি পেলাই পৰিছে। গুৱাহাটীত স্কোপ আছে, চাকৰি আছে, কাম আছে, মই আহিবলৈ মানা কৰা নাই। মই কৈছোঁ যে মই কৈছোঁ ইফালে চাই সিফালে চাই গাড়ী, নাই নাই, মই কৈ আছোঁ যে গাড়ীখনৰ পৰা ইফালে চাব, ইফালে চাব, পেকেটটো দলি মাৰি দিব, সেইটো কি চিটিজেনশ্বিপৰ কোৱালিটি? কেতিয়াও নহয়। মই আৰু এটা কথা ক'ম, শুনক, শৰ্মা ডাঙৰীয়াই কৈ গ'ল স্প্লিট টেংক। 1 মাৰ্চত মই গভৰ্ণমেণ্টলৈ এখন চিঠি লিখিছিলোঁ উইথ এ ড্ৰয়িং, এজ এ প্লেচ ফ্লাড মেনেজমেণ্ট ইন গুৱাহাটী চিটি। তাৰ ভিতৰত মই দুটামান কথা আপোনাক কওঁ। স্লিট টেংকৰ কথাটো যিটো ক'লে, সেইটো কৰিলে 50% কভাৰেজ অফ দ্য ৱাটাৰ এইটো আমাৰ সম্ভালি ল'ব পাৰিব, স্লিটটো পিছত গুচাই দিব। আমাৰ যিটো জুৰোডৰ এই পাহাৰটোৰ নাম হ'লগৈ আপোনাৰ হেৰি জাপৰিগুগ পাহাৰ, 1 নম্বৰ আৰু 2 নম্বৰ, এই পাহাৰটোৰ তলত স্লিট টেংক দিয়ক, বামুণী মৈদামৰ ফালে দিয়ক, বৰাগাঁৱৰ সেইটো পাহাৰত দিয়ক। এতিয়া গান্ধী মণ্ডপ, গান্ধী মণ্ডপৰ তলত যদি ঘৰ সাজি শেষ কৰিছে, দখলি বেদখলি আন্দাজি যি য'ত যেনেকৈ পাৰিছে তেনেকৈ কৰিছে, তাত আপুনি স্লিট টেংক দিয়ক, 1 নম্বৰ কথা। দ্বিতীয় এটা বস্তু আছে, আমি চেকনি বুলি যিটো কয়, চেকনি দিয়ক, মানে চেকনিৰ মানেটো হ'ল লৈ, আপুনি যদি চেকনি দিব পাৰে, ষ্টেইনাৰ যদি দিব পাৰে, আপোনাৰ এটা পাৰ্ট বালিখিনি নাহিলে চহৰখনৰ পানীটোৰ পৰা উদ্ধাৰ পাব পাৰে। 3 নম্বৰ কথা হৈ গ'ল, আৰু আপুনি ৰাস্তাৰ মাজত, ৰাস্তাৰ সোঁমাজত বৰষুণৰ পানী যাতে ছক কৰিব পাৰে, তাৰ কাৰণে 10 ফুট 12 ফুট 20 ফুট আপুনি এটা স্লিটৰ টেংক কৰক, 1 কিলোমিটাৰ মূৰে মূৰে 4টামান দিয়ক, পানী আপোনাৰ আধা ঘণ্টাত নাইকিয়া হৈ যাব। একেবাৰে নাইকিয়া নহয়, পানীটো আৰু প্ৰাকৃতিক দুৰ্যোগ এটা বা প্ৰকৃতিক আপুনি বাধা দিব নোৱাৰে, কিন্তু আপুনি নিজে ভাল হ'ব লাগিব, আপুনি চহৰখনক মৰম কৰিব লাগিব। আমি কৰোঁ জানো, চহৰখনক মৰম কৰিব লাগিব, চহৰখনকটো মৰম নকৰিব লাগিব, চহৰখনক যাতে চহৰবাসীয়ে মৰম কৰে বা নিজৰ দায়িত্ব পালন কৰে বা চৰকাৰক যাতে প্ৰেছাৰ দি চৰকাৰৰ যিখিনি দায়িত্ব সেইখিনি পালন কৰাত যদি হেঁচাই প্ৰয়োগ কৰে, তেতিয়াই সেই সময়তে ৰাজনীতিকৰ ভূমিকাটো আহি পৰে। মই মাছুমা আপোনাৰ ওচৰলৈ যাম, আপুনি এটা বস্তু চাব সদায়, যে চৰকাৰে যিখিনি কৰিব লগা আছে তেওঁলোকৰ দায়বদ্ধতা তেওঁলোকে কৰিছে, আমি সেইখিনি সহায় কৰিবহে লাগে, সহায় কৰিব লাগে, সহায় কৰিব লাগে। হয় হয়, মই ল'লোঁ আপোনাৰ পইণ্টটো, জনসাধাৰণে সহায় কৰিব লাগে, কাৰণ গুৱাহাটীখন সকলোৱে, মাছুমা আপুনি কি কৰিব, সকলোৱে কৈছে চৰকাৰৰ যিখিনি দায়িত্ব তেওঁ কৰিছে,
মোৰ লগা নাই যে তেওঁ যিমানখিনি লাগে ৰাইজক সিমানখিনি দিব পাৰিছে। আমি যদি প্ৰপাৰলি দিব পাৰিলোঁ হয় ৰাইজেও নিজে লাজ পালে হয় আজি জাবৰটো পেলাবলৈ, হয় নিজেও লাজ পালে হয় আজি ময়ো গম পাওঁ ন, দেখাই পাইছোঁ ক'ৰবাত জাবৰ পৰিছে আমি পেলাইছোঁ, আমি যদি প্ৰপাৰলি তেওঁলোকক ছাৰ্ভিচ দিব পাৰোঁ তেওঁলোকেও নিজে লাজ পাব যে কাম এটা লেতেৰা কৰিবলৈ। এতিয়া চিম্পল কথা যে কৈ আছে বানপানী আৰ্টিফিচিয়েল, আগতে সৰু সৰু আমি বস্তুখিনি ঠিক কৰি লওঁ ন, আজি বাইলেনৰ পৰা পানীটো আপুনি ওলাই দিব পৰা নাই, আপুনি কেনেকে ভাবি আছে গুৱাহাটী ফ্লাইঅভাৰ কেইখন বনোৱাৰ আগতে এইকেইটা সমস্যা সমাধান কৰি ল'ব লাগিব। নিশ্চয়কৈ সেইটোৱে কৈছো, ফ্লাইঅভাৰ বনাই আপুনি স্মাৰ্ট চিটি বনাব নোৱাৰে। ফ্লাইঅভাৰতকৈ বহুত বহুত কাম এতিয়াও আছে যিবোৰ আমাৰ মানে বেছি বেছি নেচেচাৰী, যে বেছি দৰকাৰী। আজি মোৰ ৱাৰ্ডত চাওক নতুন পথ আজিলৈকে পানীত, আজিও দুটা আহোঁতে পাম্পছেট ৰাতিপুৱাৰ পৰা, আজিতো দিনটো বৰষুণ নাই কিন্তু ৰাতিপুৱাৰ পৰা পাম্পছেট লগাই পানী সিঁচি আছে, তাতে কিমান ঘৰ মানুহ আছে, মোৰ নিজৰো বেয়া লাগিছে থিয় হ'বলৈ। তো এইবোৰ কাম আপুনি দিয়ক না, ফ্লাইঅভাৰ এটা বনোৱাতকৈ আপুনি সৰু সৰু ৰাস্তাখিনি ঠিক কৰি দিয়কচোন, ড্ৰেইনৰ কেপাচিটিটো ভাল কৰি দিয়কচোন। আজি মোৰ ৱাৰ্ডত দাদাই ক'লে অলৰেডি দুটা দুটা নৈ আছে, এনেকুৱা নহয় যে মোৰ ৱাৰ্ডত পানী ৰৈ থাকিব লাগে, ৰৈ থকাৰ কোনো মানে থাকিবই নালাগে, কাৰণ দুটা দুটা নৈ মোৰ তাত আছে, কিন্তু ড্ৰেইনৰ ছিষ্টেমটো ইমানে বেয়াকৈ বনাইছে যে পানীটো ওলাইয়ে নাযায়। এটা মেইন ৰোডত পানী এতিয়াও, যিটো বিহাৰী বস্তি বুলি গমে পায়, সেইটো জেগাত এতিয়াও পানী ৰৈ আছে, কিন্তু দুইপিনে আপুনি চাব লকডাউনত ড্ৰেইন বনাইছে, এইটো ড্ৰেইন ভাঙিব হ'লেও মোৰ নিজৰে বেয়া লাগিব, ইমান ধুনীয়া ড্ৰেইন এটা ভাঙি আকৌ বনাব লগা মানে যদি হয় আৰু। মই ৰিচেণ্টলি যেতিয়া ক'লোঁ তেতিয়া পি ডব্লিউ ডি ক'লে এইটো 3 crore বাজেট হ'ব, চ' মেম আপুনি এইটো চেঞ্জ কৰি কিনে বেলেগ এটাত মাথা মাৰি দিয়ক। আচ্ছা, যিটো ড্ৰেইন লকডাউন 2020 চনত নিৰ্মাণ কৰা হৈছিল সেই ড্ৰেইনটো ভাঙি পুনৰ অন্য ধৰণে বনোৱাৰ এতিয়া আহিলেই সময়, আহিলে কিমান 3 crore বাজেট, 3 crore বাজেট হৈ গৈছে। তো তেওঁলোকে কৈছে আমি নতুন ড্ৰেইন এইটো ভাঙি কিনে আকৌ বনাব, কিন্তু চাওক সেই ড্ৰেইনটো তেতিয়া যদি ভালকৈ বনালোঁ হয় আমি আজি সেই এইটো সমস্যা নহয়, আমি ৰাইজক দুখিলে নহ'ব, হ'ব ৰাইজেও দুখী হয় অলপ চলপ নোহোৱা নহয়, বাট আমাৰ কাম আমি আগতে ছাৰ্ভিচ দিম তাৰপিছতে ৰাইজক দুখী, মই যদি পৰা নাই আপোনাক কেনেকৈ দুখ ধৰি থাকিম মই, সেইটোৱে কথা। তো আমাৰ কথাটো হ'ল যে আমি যেতিয়া এটা ৰাস্তাৰ কাম কৰিব দিওঁ, ড্ৰেইন এটা বনাব দিওঁ, চাবচোন বনাই ফেলে তাতে না ইঞ্জিনিয়াৰ আপুনি দেখা পাব না কিবা লেবাৰগিলা ইঞ্জিনিয়াৰ, মানে আপুনি যেতিয়া ফিল্ডত যাব তেওঁলোকে ইঞ্জিনিয়াৰ, তেওঁলোকে সব জানে, তেওঁলোকে কৰি আছে নিজৰ মতে কৰি, বাছ টাটা বাই বাই দিয়ে। যেতিয়া পানী খোৱা পাইপ জাইকাৰ পাইপ বিস্ফোৰণ হৈছিল তেতিয়াও বহু বিশেষজ্ঞ ইঞ্জিনিয়াৰৰ ওপৰত আঙুলি টুৱাইছিল, অভিযোগ উত্থাপন কৰিছিলে, গতিকে এই মঞ্চৰ পৰা মোৰ হাতত তথ্য নাই ইঞ্জিনিয়াৰৰ ওপৰত অভিযন্তাৰ ওপৰত আঙুলি উঠাবলৈ বা কাৰো অভিযোগ পত্ৰ বা সেই ধৰণে চৰকাৰী মুখপাত্ৰ ভাষ্য আমাৰ হাতত নাই, গতিকে এই মুহূৰ্তত ক'ব পৰা নাযায় ইঞ্জিনিয়াৰে কি ধৰণে কাম কৰিছে, বিশেষজ্ঞক সুধিম। মই ৰত্না সিং ডাঙৰীয়ানে আপুনি এটা প্ৰত্যুত্তৰ দিব বিচাৰিছিল, কংগ্ৰেছৰ প্ৰতিনিধিগৰাকী, নাই মই ক'ব বিচাৰিছোঁ যে আঙুলি উঠাইছিলে আমাৰ এক্স মেয়ৰ ডাঙৰীয়া যে কাম হোৱা নাই, জি এম চিয়ে বা ডিপাৰ্টমেণ্টছে কাম কৰা নাই, বহুত কিবা কিবি কৈছে আৰু কাম কৰা নাই। মই এটা সৰু এক্সাম্পল দিব বিচাৰিছোঁ যে মিছন ফ্লাড ফ্ৰী আণ্ডাৰত আমি টোটেল এই মান্থ অফ ফেব্ৰুৱাৰী মানে মাৰ্চৰ পৰা যিটো ডিচিল্টেশ্যন আপোনাৰ 5টা বাহিনী আপোনাৰ লক্ষ্মীজান বশিষ্ঠ মৰাভৰলু ভৰলু সকলোৰ পৰা যিটো ডিচিল্টেশ্যন প্ৰগ্ৰাম হৈছিলে, ডিচিল্টেশ্যন মানে চিল্ট ওলোৱাটো, নিয়াৰলি 17,33,054.19 cubic meter এইটো ডিচিল্টেশ্যন প্ৰগ্ৰাম এটা হৈছিলে এই 5টাৰ, আজি যে পানী ওলাব পাৰিছে। চ' প্ৰথম কথা যে ডিপাৰ্টমেণ্টছে কাম কৰিছে, মেয়ৰে কাম কৰিছে, ইন্টাৰফেয়াৰ কৰিছে, এই ডিচিল্টেশ্যনৰ চিল্টবোৰ ক'ত পেলাইগৈ, ভেৰিয়াছ লোকেশ্যনছ আছে, এটা বেলৰ তল আছে, আদাবাৰী আছে, আৰু য'ত যেনেকৈ দৰকাৰ আছে ডিচিল্টেশ্যন পদ্ধতিগতভাৱে চাইণ্টিফিক পেলাইনে চিল্টবোৰ আকৌ হয়, জিপিডিএছ এটা চিষ্টেম আছে, জিপিএছ সেইটো দি তেওঁলোকে টেকনিকেদি আগত কিমান আছিলে পিছত কিমান আছিলে ভলিউমখিনি ওলাই আহে, লগতে যিবোৰ আমাৰ এনক্ৰোচমেণ্টছ হৈছিলে তাকো এভিকশ্যনছ কৰা হ'ল, আমাৰ যিবোৰ নদীৰ কাষেদি 5টা যিটো নদী আছে তাৰ কাষেদি হ'ল। চ' ডিপাৰ্টমেণ্টছে কাম কৰি আছে। আজি মই আৰু এটা কথা ক'ব বিচাৰিছোঁ যে জি এম চিটো চাফা কৰে, আমি ৰাইজ, আমি মই নিজকো ইনক্লুড কৰোঁ, আমি লেতেৰা কৰি আছোঁ, সঁচাকৈ কৈ আছোঁ, আমি লেতেৰা কৰি আছোঁ। আৰু কথা এটা ডাঙৰ কথা হৈছে যে চাপ'জটো ফ্ৰী হ'ব লাগে, ডেফিনেটলি ফ্ৰী কৰি দিব লাগিব, কিন্তু কথাটো হ'ল ক'ৰবাতো মোৰো এৱেৰনেছ এটা হ'ব লাগিব, মোৰ দায়িত্বও হ'ব লাগিব। ৰত্না সিং ডাঙৰীয়া, 100% আজি বৰষুণৰ আজি যি গুৱাহাটীৰ বানপানী তাৰ কাৰণে দায়ী জনতা, নহয় নহয় কেতিয়াও নহয়, মই কি কৈছোঁ আপোনাক কৈছোঁ যে আজি আমাৰ কাম, আমি যিটো কৰণীয় আমি কৰিছো, সৰু সৰু ড্ৰেইনছ যিটো আপুনি এটা কথা শুনক শুনক, এটা সৰু ড্ৰেইন কেৰিং কেপাচিটি আপোনাৰ যদি 20 liter আছে তাতে যদি 50 liter পানী আহি যাব অভাৰফ্ল'টো হ'ব। আপোনাক প্ৰথম কথাই মই কৈছো যে এই যিটো বৰষুণ হৈছে 176.8
ডিপাৰ্টমেণ্টে কাম কৰা নাই, ডিপাৰ্টমেণ্টে কাম কৰিছে, ডিছিলটেচন কৰিছে, জি এম চি পাৰিষদসকলক, মই আপোনাৰ মাছুমা বহিছো, তেওঁকো মই ইনক্লুড কৰিছো, আমি সকলোৱে কাম কৰিছো, মাটিত আছো, গ্ৰাউণ্ডত আছো, কাম কৰি আছো, আনকি জাবৰো নিষ্পত্তিকৰণ হৈছে, ঘৰৰ পৰা জাবৰো লৈ যোৱা হৈছে, বাট ষ্টিল ৰাস্তাত অলপ জাবৰ আহিছে, নালাত জাবৰ আছে, জাবৰবোৰ নালাবোৰ ক্লগড হোৱাৰ কাৰণেও এটা এটা আহিছে ৰিজন আছে, কিন্তু কথাটো হ'ল যে ডিপাৰ্টমেণ্টৰ ওপৰত নহ'ব, লগতে মেয়ৰ ডাঙৰীয়া, আমাৰ এক্স মেয়ৰ ডাঙৰীয়া কৈছিলে, মই আৰু এটা প্ৰশ্ন উঠাৰো যে তেওঁৰ মৰেল ৰাইটছ কি আছে আজি সুধিবলৈ, তেওঁলোকৰ সময়তে কিমান ডেভেলপ কৰি গ'ল গুৱাহাটীতে, পাঁচ দিন এটা মই নিজৰ গুৱাহাটী কথা কওঁ, পাঁচ দিনলৈকে গৰু মৰি তেওঁলোকে ডাষ্টবিনত পৰি থাকিছে, আমি সকলোৱে ৰাইজৰ লগত মাটিত আছো আৰু কাম কৰি আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়া ৰাইজ জগৰীয়া, বৰষুণ বেছিকৈ হৈছে সেইকাৰণে গুৱাহাটীত বানপানী হৈছে, আৰু মুখ্যমন্ত্ৰী ডিপাৰ্টমেণ্টে ভালকে কাম কৰি আছে, হয় ডিপাৰ্টমেণ্টে ভালকে কাম কৰি আছে, ৰাইজে ৰাইজে ভালকে নিজৰ দায়িত্ব পালন কৰা নাই, ৰাইজে নিজৰ দায়িত্ব পালন কৰা নাই, মই কৈ আছো আপোনাৰ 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 ৰত্ন সিং ডাঙৰীয়া, আপোনাৰ আপুনি ৰাস্তাত আছে, আপুনি সহায় আগবঢ়াইছে, আপুনি মহৎ কাম কৰিছে, সকলো মহৎ কাম কৰিছে, মাছুমাও ফিল্ডত আছে, নিজৰ জনতাৰ সৈতে আছে, তেওঁলোকে জনতাক যি পাৰে পাৰ্য মানে সহায় কৰিছে, সহায় কৰিছে, মোক প্ৰশ্নটো সুধিবল দিয়ক, প্ৰশ্নটো সুধিবল দিয়ক, আপোনাৰ কথাৰে হাত ধৰি ডিপাৰ্টমেণ্টে ভালকে কাম কৰি আছে, জি এম ডিয়ে ভালকে কাম কৰি আছে, জি এম চিয়ে ভালকে কাম কৰি আছে, কেৱল গুৱাহাটীবাসী যি নাগৰিক, নাগৰিকে নিজৰ দায়িত্ব পালন কৰা নাই, আৰু অভূতপূৰ্ব বৰষুণ হৈছিল যাৰ ফলত আজি গুৱাহাটীত বানপানী হ'ল, আৰু সেই মন্তব্য বিজেপিৰ প্ৰতিনিধি যে বৰষুণ বহুত হৈছে, ৰাইজক জগৰীয়া নিদিব, ৰাইজে জগৰীয়া নহয়, ৰাইজ বহুত ৰাইজ কৃত্ৰিম বানপানী, নেচাৰেল কেলামিটি, অভূতপূৰ্ব বৰষুণ, 176 মিলিমিটাৰ বৰষুণ, আকৌ ক'লো আপুনি এইমাত্ৰ কৈছে 99% ৰাইজে, 99% আপোনাৰ কথাই কৈছো, 99% ৰাইজে নিজৰ কাম কৰিছে, 1% ৰাইজে কাম কৰা নাই, সেইটোৱে কৈছে আপুনি, দুটামান প্ৰশ্ন আছে, এই যে এখন ব্ৰিজ আপোনালোকে ফ্লাইঅভাৰ এখন বনালে মালিগাঁৱত, সেই মালিগাঁৱৰ ফ্লাইঅভাৰ খন বনোৱা কেইটা দিন হ'ল? বানপানীলৈ আহিবৰ কাৰণে কথাখিনি কৈছো, আপুনি চাব তাৰ তলত পানী, ফ্লাইঅভাৰখনৰ তলত গোটেই পানী, কাৰণ কি, কাৰণ কি, কাৰণ কি, কাৰণটোইতো মই ক'ব গৈছো, তাৰ মানে কি, আসনিবিলাক আসনিবিলাক পানী থাকে নেকি, কেইবাশ কোটি টকা তাতে খৰচ হৈছে, নহয় মই মই খৰচ আছে, নলা নৰ্দমা পৰিষ্কাৰ 15 কোটি, আৱৰ্জনা ব্যৱস্থাপনা 12 কোটি, কৃত্ৰিম বান নিয়ন্ত্ৰণ 16 কোটি, বা আৰু চিটিত যিসমূহ ছুপাৰ চাকাৰ কিনিছিল 10খন 26 কোটি, হয় পানীখিনি কেনেকে ওলাই যাব ফ্লাইঅভাৰৰ ওপৰত, ফ্লাইঅভাৰৰ ওপৰত যিখিনি পানী পৰিব সেই পানীখিনি ওলাই যাবৰ কাৰণে এখন নতুন ফ্লাইঅভাৰ, এখন বিজয় দৰ্জা ওলাইছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, বিজয় দৰ্জা ওলোৱা ব্ৰিজত কিয় ঘণ্টাৰ পিছত ঘণ্টা পানী তাতে আবদ্ধ হৈ আছে, মালিগাঁও ফ্লাইঅভাৰৰ তলত পানী আবদ্ধ হৈ আছে, আবদ্ধ হৈ আছে,
সেইদিনা মই সিফালৰ পৰা আহিছোঁ, সাধাৰণ একজাক্ট পানী বৰষুণত, বৰষুণত তাত আমি দেখিছোঁ তাত পানী আছে। গতিকে এইবিলাক যিবিলাক হৈ আছে ইয়াত আঁচনিৰ নামত মিউনিচিপালিটি এওঁলোকে একো গমেই নাপায়। গুৱাহাটী উন্নয়নৰ দায়িত্ব মিউনিচিপাল ইলেকশ্যনৰ সময়তহে এওঁলোকক দিয়া হয়, বাকী সময়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যোৱা বিশটা বছৰত গুৱাহাটী উন্নয়নৰ নামত যিমানখিনি কাম কৰিছে। যদি আপোনালোকৰ সৎকাৰ আছে, মই কংগ্ৰেছৰ দিনত মোৰ যদি মূল কথাটো হৈছে শৰ্মা ৰাজনীতিৰ উৰ্ধত গৈ গুৱাহাটীখন বানমুক্ত কৰিব লাগিব। গুৱাহাটীখন যদি এই ধৰণে প্ৰতি বছৰে বানপানী হয়, বিদেশৰ লোকসকল যেতিয়া গুৱাহাটীলৈ আহিব তেওঁলোকৰ সন্মুখত আমি কি মুখ দেখুৱাম? লজ্জানত হ'ম, লজ্জিত হ'ম আমি। আমি নৰ্থ ইষ্টৰ গেটৱে বুলি কওঁ, মই বিৰতি ল'ব লাগিব। বিৰতি লৈছো শীঘ্ৰে ঘূৰি আহিম। গুৱাহাটীখন সুন্দৰ হ'ব লাগে, বানমুক্ত হ'ব লাগে, সেয়াই আমাৰ সেই সংকল্প আমি ল'ব লাগে। ৰাজনীতিৰ উৰ্ধত গৈ এটা বিৰতি ল'ম। বিৰতিৰ পিছত মই সমাধানৰ কাৰণে এটা এটা কাম কি কৰিব পাৰি, শাসকে কি কৰিব পাৰে, বিৰোধীয়ে কি কৰিব পাৰে, সেই কথা সুধিম। এটা বাণিজ্যিক বিৰতি ল'ম। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ।